ছোৱালীজনী সেই আকাশ চোৱা যি হেঁপাহ সেইটো সফল হয়নে? সেই সপোনটো পূৰণ হয়নে? আহকচোন, সেই সপোনটো পূৰণ হ'বৰ কাৰণে তাই কেনেধৰণে কষ্ট কৰে, ঘৰৰ ওচৰৰ মানুহে কেনেদৰে কষ্ট কৰে, কি হয় মই বাকীখিনি নকওঁ, আমি এবাৰ নিজে চাই লওঁ। মোক কিমান আৰু পঢ়িম, এনি টাইম খালি পঢ় মাজনী যে কম নহয় আৰু। অ, কাইলৈ মোৰ ডান্স কম্পিটিশ্যন আছে, মই অলপ ৰিহাৰ্চেলকে কৰি লওঁ। আমাৰ ঘৰৰ ওচৰৰ মাজে ছোৱালীজনী ক'লৈ পঠিয়াইছো, কাৰ লগত গৈছে, এনেদৰে বু বা হয়। এই ছোৱালীজনীক আমি ওপৰলৈ উঠাই দিয়া সন্মুখীন তললৈ নমাই নানোনে? তাইৰ যিটো মন, সৃষ্টিশীল মন, সেইটোক আমি বান্ধি নেপেলাওঁনে, বন্ধ কৰি নেপেলাওঁনে? যদি আমি তাইক উচ্চ আকাংক্ষাবোৰ জাগ্ৰত কৰি যদি ওপৰলৈ উঠাই দিওঁ, তাইৰ সৈতে এদিন হিমা দাস হ'ল হয়, তাইৰ সৈতে এদিন লাভলীনা বৰগোহাঁই হ'ল হয়। কিন্তু আমাৰ এই পিছলৈ টানি অনা বা বু বা কৰাবোৰে আমাক ওপৰলৈ লৈ যায় নে তললৈ নহয়? আহকচোন, এই কাহিনীটোৱে আৰু কি কি বস্তু আমাক দেখুৱাব বিচাৰিছে আমি তাকে চাওঁ। এই মাকৰ এই অত্যাচাৰৰ মূল কাৰণ হ'ল ওচৰ চুবুৰীয়া। ওচৰ চুবুৰীয়া ইমানে কাণত ইমানে বিভিন্ন ধৰণৰ কথা কৈ কৈ মানুহজনীক মতিভ্ৰষ্ট কৰি পেলায়। এই ওচৰৰ মানুহগৰাকীয়ে কেনেধৰণে মতিভ্ৰষ্ট কৰে বা চাওকচোন। মোক কি হ'ল, ময়ো শুনিছো জানানে বাৰ কথা, কি শুনিছ? বাই বোলে ৰাস্তাত গৈ থাকোঁতে এই কিবা গান গাই গাই যায়, নাচি নাচি যায়। অ' ৰচোন ৰচোন, আপুনি কওকচোন কি হ'ল? আৰু গাঁৱৰ মানুহে কি কৈছে মোৰ ছোৱালীজনীৰ কথা? তাই কৈছে কি, হেৰি, তাই বোলে দিনে ৰাতি ডান্স কৰি ফুৰে, নাচি ফুৰে, বেলেগৰ বাইকত পিছফালে উঠি ফুৰে। অ' ছোৱালী, মই কি বুজাম আৰু, বোলে মই ছোৱালীজনী বুজাই বুজাই নোৱাৰা হৈছো। তাই এনি টাইম নাচিয়ে থাকে, হয় অভিনয় কৰি ভাল পায়, নাচি ভাল পায়, তাই সেইবোৰ কৰি ভাল পায়, বোলে কি কৰিম আপুনি কওকচোন। আপুনি তাইক অলপমান মনাব। হেৰি, তাই মোৰ কথা একদম নুশুনে, কাৰণে মই তাইক আজি বহুত দিন হ'ল ৰুম এটাতে বন্দী কৰি থৈ দিছো, গম পাইনে? ঘৰৰ ওচৰৰ মানুহে বিভিন্ন ধৰণৰ কথা লগাই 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 মাকৰ ব্ৰেইনটো ৱাচ কৰি পেলালে, আৰু তাৰ ফলত মাকে সেই ছোৱালীজনীক এটা বন্ধ কোঠাত আবদ্ধ কৰি ৰাখিলে। তাই সেই সৃষ্টিশীল মনটোক একেবাৰে বন্ধ কৰি দিলে। তাই এতিয়া না সৃষ্টি কৰিব পাৰে, না ভালকৈ মানুহৰ লগত কথা পাতে, না গান গায়, তাই সকলোবোৰ বন্ধ হৈ গ'ল। সঠিক ৰাইজ, আমাৰ 75তম যি স্বাধীনতা দিৱসত সজত এনেকুৱা বহুত মহান মনীষী আছে যিসকলে উচ্চ আকাংক্ষা জাগ্ৰত কৰি আমাৰ দেশখনৰ কাৰণে কিবা এটা কৰাৰ প্ৰয়াস কৰিছিলে। হয়তো এই ছোৱালীজনীও তাইৰ প্ৰতিভাৰ বলত এদিন আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন অভিনেত্ৰী হ'ব পাৰিলেহেঁতেন। আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন এজনী নৃত্য পৰিচালিকা হ'ব পাৰিলেহেঁতেন। কিন্তু সকলোবোৰ সেই সৃষ্টিশীল মনটোক এনেধৰণৰ পৰিৱেশে দমন কৰি পেলালে। এই দমন কৰাৰ ফলত ছোৱালীজনী যেতিয়া 2-3 মাহ যেতিয়া বন্ধ কোঠাটোত আবদ্ধ হৈ থাকিল, তাৰপিছত ছোৱালীজনীৰ মানসিক শক্তি বিকৃতি ঘটি কেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হ'ল এবাৰ আপোনালোকে নিজে চাই লওক। মোক তাই নহয়, মই বন্দী কৰি লৈছো, মই তাইক ওলাবলৈ নিদিওঁ আৰু, মই যে কি কৰিম এতিয়া নহয় মোক।
নাটক নকৰো আমি যদি নাচো কোনে কৰিব কি যা কথা বুঝো এত নহয় ও মাননি তো কি হৈছে আৰু না আহিবি ও মাননি গৰ কি হৈছে ভগৱান কৰি ছোৱালীজনী বাৰু আমাৰ নিজৰে ভনীমণী লগা নাইনে এই ছোৱালীজনী আমাৰ ঘৰৰে ওচৰৰ কোনোবা ভাল প্ৰতিভাশালী ছোৱালী যেন লগা নাইনে এই ছোৱালীজনী আমাৰ আমাৰে কোনোবা বংশ কুটুমৰ ছোৱালী যেন লগা নাইনে কিন্তু আমি এই ছোৱালীজনীক আগবঢ়াই দিলোঁ জানো এই ছোৱালীজনীক আমি আগবঢ়াই দিয়াৰ পৰিৱৰ্তে আমি তাইক পিছলৈ টানি আনিলোঁ যাৰ ফলত তাই আত্মবিশ্বাস হেৰুৱাই পেলালে তাইৰ মনৰ যি সৃষ্টিশীল মন আছিলে সেই মনটো একেবাৰে শেষ কৰি পেলালে আৰু এই পৰিৱেশটো আমি এবাৰ ভালকৈ মন দিলেই গম পাম বা আমি নিজৰ মাজত নিজৰ অন্তৰত টুকুৰিয়া চালে গম পাম আমি সঁচাকৈ কাৰোবাক অনুপ্ৰাণিত কৰোঁনে আমি আগবঢ়াই যোৱাত সহায় কৰোঁনে কিয় নোৱাৰোঁ আমি অকণমান সহায় কৰিবলৈ আমাৰ মাত্ৰ দুআষাৰ কথাই এজনী ছোৱালী হয়তো ভৱিষ্যত গঢ়াত সহায় কৰে বা এজন ল'ৰাক ভৱিষ্যত গঢ়াত সহায় কৰে কিয় আমি ঋণাত্মক কথাবোৰ বেছি ভাবোঁ ধনাত্মক কথা আমি অনবৰতে কিয় চিন্তা চৰ্চা কৰিব নোৱাৰোঁ যদি আমি ধনাত্মক চিন্তা চৰ্চা কৰিব নোৱাৰোঁ তেনেহ'লে আমি জানো মহাত্মা গান্ধী হ'ব পাৰিম আমি জানো নেতাজী সুভাষ চন্দ্ৰ হ'ব পাৰিম আমি জানো তেওঁলোকে যেনেদৰে আমাৰ দেশখন স্বাধীন কৰিছিলে আমি তেনেকৈ আমাৰ অসমখনক আৰু ওপৰলৈ নিব পাৰিম আমি ভাৰতবৰ্ষখনৰ নাম উজ্জ্বল হ'ব পাৰিম তেনেহ'লে আমি সেই মহান মনীষীসকলক আজি স্মৰণ কৰি তেখেতসকলক আদৰ্শ আমাৰ হাড়ে হিমজুৱে লগাই আমাৰ নৱপ্ৰজন্মসকলক আগবঢ়াই কিয় নিদিওঁ এই পৰিৱেশটোত শেষত শেষ ভালে জগত ভাল আমি এই পৰিৱেশটোক অকণমান পজিটিভ ৱেলৈ লৈ গ'লোঁ আৰু সেই যে ওচৰ চুবুৰীয়া যিজনীয়ে বহুত চক্ৰান্ত কৰি এই ছোৱালীজনীক দমন কৰাৰ চেষ্টা কৰিছিলে তাই যেনিবা বুজি পালে তাই কেনেদৰে ৰিয়েলাইজ কৰিলে এবাৰ আহক আমি নাটকৰ মাধ্যমেৰে চাই লওঁ এইজনী সেইজনী ডাইনী যিয়ে এই মানুহগৰাকী মতি ভ্ৰম কৰি পেলাইছিলে মতি বস্ত্ৰ কৰি পেলাইছিলে আপোনাৰ কাৰণে আজি এই ছোৱালীজনী এনেকুৱা হ'ল আপুনি কি ক'ব আহিছে আমাৰ ঘৰলৈ আপুনি ওলাই যাওক আপুনি কি কৰিলে মোৰ ছোৱালীজনী এতিয়া ক্ষমা খুজিলে মোৰ ছোৱালীজনী ভাল হৈ যাব নেকি হা আপুনি আৰু এনেকুৱা কাম নকৰিব কেতিয়াও নকৰিব আৰু এনেকুৱা কাম আৰু আপুনি যদি কাৰোবাক ভাল কথা ক'ব নোৱাৰে সেই মানুহজনক কেতিয়াও বেয়া কথা কৈ আপুনি বিপথে পৰিচালনা নকৰিব মই আপোনাক হাত জোৰ কৰিছো মা অ মা খুৰী অমাজনী বিয়া ভাল লাগিছে মইতো সদায় আগবঢ়াই দিম আৰু কেতিয়াও মই বেলেগৰ কথা শুনি মই তোমাৰ দৰে হ'ম বা তোমাৰ দৰে মই পুৰস্কাৰ ল'ম ইমান ধুনীয়া পুৰস্কাৰ এটা পাইছে যদি ইমান কিয় মন মাৰি আছ চবে শ্লোগান দিয়া হিপ হিপ